এটা 6 চকীয়া কণ্টেইনাৰ গাড়ী গুৱাহাটীৰ ফালৰ পৰা আহি আমাৰ অসম ত্ৰিপুৰা গেটত অহাৰ পিছত আমি গাড়ীটো ডিটেইন কৰোঁ আৰু ডিটেইন কৰাৰ পিছত গাড়ীটো চেক কৰি তাৰ পৰা 10 কাৰ্টন অবৈধ ফেন্সিডিলৰ বাকচ আমি উদ্ধাৰ কৰিছোঁ। তাতে 2000 বটল ফেন্সিডিল আছিলে আৰু ইনভেষ্টিগেশ্যন বৰ্তমান চলি আছে। এতিয়ালৈকে যিখিনি আমি ক'ব পাৰোঁ যে গুৱাহাটীৰ পৰা মালটো লৈ আগৰতলা গৈ আছে।